নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ হৈ শ্যামন্ত বৰুৱা আৰু আপোনালোকে চাই আছে শ্যামন্তজ ব্লগ। আজি হ'ল ছানডে আৰু মই আপোনালোকৰ বাবে লৈ আনিছোঁ ছানডে কমেণ্ট। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই আজি লৈছোঁ প্ৰথম কমেণ্ট আৰু এই কমেণ্টটো কৰিছে মিছিং কে অ'। কমেণ্টটো, হেল্ল' ছাৰ, মোৰ চেনেলটো মনিটাইজেশ্যন হোৱা নাই যে এডচেন্সৰ পৰা পিন জেনেৰেশ্যন পিনটো দিয়া নাই যে কি হ'ল ছাৰ, প্লিজ জনাই দিব। মিছিং কে অ', যদি মই ভুল কৰা নাই, যদি মোৰ আজিৰ এই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে মই কওঁ, এডচেন্সে পিন ভেৰিফিকেশ্যনৰ কাৰণে যেতিয়া আপোনাৰ চেনেলত মনিটাইজেশ্যন এনেবল হোৱাৰ পিছত $10 ইনকাম ক্ৰছ কৰিব তাৰ পিছতহে পঠিয়ায়, তাৰ আগতে নপঠিয়ায়। আৰু মোৰ ক্ষেত্ৰত $10 ক্ৰছ কৰাৰ পিছত লগে লগে অহা নাছিল, প্ৰায় 1-1.5 মাহমান সময় পিছতহে পঠিয়াইছিল। আপোনাৰ চেনেলত মনিটাইজেশ্যন হোৱা নাই, মনিটাইজেশ্যন একৰ্ডিং টু ইউটিউবৰ যিটো ৰুলছ, সেই ৰুলছ মতে 4000 ঘণ্টা, মিনিট নহয়, ৱাটচ টাইম যিটো, সেইটো লাগিব, সম্পূৰ্ণ হ'ব লাগিব। লগতে 1000জন ছাবস্ক্রাইবাৰ আপোনাৰ চেনেলত থকাটো বাঞ্ছনীয়। এইখিনি যদি হৈছে আৰু যেতিয়া মনিটাইজেশ্যন এনেবলৰ বাবে তেওঁলোকে উপযুক্ত বুলি ভাবিব, আপোনাৰ চেনেলটো ৰিভিউ লৈ ল'ব। মেনুৱেলি তেওঁলোকে ইউটিউব টীমে মেনুৱেলি আপোনাৰ চেনেলটো প্ৰত্যেকখন যিখিনি ভিডিঅ' কৰিছে ভেৰিফাই কৰিব, তেওঁলোকৰ গাইডলাইনছৰ মতে হয় নে নহয় চাব, আৰু যদি চব ঠিক ঠাক পায় মনিটাইজেশ্যন এনেবল কৰি দিব। গতিকে চিন্তা নকৰিব, ভিডিঅ' দি যাওক, এদিন আপোনাৰ মনিটাইজেশ্যন হ'বই। এইখিনিতে মই এটা কথা কৈ থৈ দিওঁ, মোৰ যিটো এডচেন্সৰ পিনৰ ভিডিঅ' দিছিলোঁ, সেই ভিডিঅ'ৰ সংক্ৰান্তত বহুকেইজন ছাবস্ক্ৰাইবাৰে আৰু বহুকেইজন ভিউৱাৰে মোলৈ শুভেচ্ছা বাৰ্তা পঠিয়াইছে। প্ৰত্যেকজনকে মই ইণ্ডিভিজুৱেলি ৰিপ্লাই কৰিছোঁ আৰু মই সমূহীয়াভাৱে আজি সকলোকে ধন্যবাদ জনাওঁ, অভিনন্দন দিয়াৰ বাবে অশেষ ধন্যবাদ। মই আজিৰ দ্বিতীয় কমেণ্টটো লৈছোঁ। এই কমেণ্টটো পঠিয়াইছে ইষ্ট 1, মই যদি ভুল কৰা নাই, ইষ্ট 1 নামৰ চেনেলটোৱে, আৰু তেওঁ লিখিছে, ভাল লাগিল, আগলৈ উচ্চাৰণৰ ক্ষেত্ৰত মন দিব। ইষ্ট 1, আপোনাৰ কমেণ্টৰ বাবে ধন্যবাদ। হয়, মাজে মাজে ময়ো ফিল কৰি আছিলোঁ যে মোৰ উচ্চাৰণবোৰত কিছু আঁসোৱাহ ৰৈ গৈছে। ইয়াৰ কাৰণটো মই আপোনাক জনাওঁ যে মই যেতিয়া ভিডিঅ' আপলোড কৰোঁ, মই কথাখিনি অন দ্য স্পট সেই সময়ত ভাবি পেলাই কৈ দিওঁ। মোৰ কোনো আগতীয়াকৈ কোনো ধৰণৰ স্ক্ৰিপ্ট বা তেনেকুৱা ধৰণৰ প্ৰস্তুত কৰি লোৱা আইডিয়া নাথাকে। এইটো কমেণ্ট কৰিছে অন্তৰা ভট্টাচাৰ্য। মই কমেণ্টটো পঢ়ি দিছোঁ। আজিৰ লকডাউনৰ সময়ত ৱৰ্ক ফ্ৰম হোমটোৱেই গ্ৰহণযোগ্য বুলি ভাবোঁ। বন্ধুসকল, এই কমেণ্টটো তেখেতে মোৰ ৱৰ্ক ফ্ৰম হোম ভিডিঅ'টোৰ পিছত কৰিছে। বন্ধুসকল, আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই, এবাৰ চাব, মই আই বাটনত ভিডিঅ'টো দি থৈ দিম। কাম ঘৰৰ পৰা কৰিব পৰা নাযায়, কিন্তু যিখিনি ক্লাৰিকেল বেছ কাম হয় সেইখিনি ঘৰৰ পৰা কৰিব পৰাটো সম্ভৱ। আৰু ভাৰতৰ বিভিন্ন ৰাজ্যত ব্যক্তিগত খণ্ডৰ বহুত প্ৰতিষ্ঠানে এইটো আৰম্ভ কৰি দিছে। এই কমেণ্টটো কৰিছে ৰেকিব আফ্ৰিদি। বন্ধুসকল, আপোনালোকে যদি এই চেনেলটো ভিজিট কৰা নাই, কৰিব, মই ডেছক্ৰিপশ্যনত লিংক দি দিম। এইকাৰণে কৈছোঁ, এই চেনেলটো ডিফেন্স ৰিলেটেড যিমানসমূহ জব
বা যিমান হ'ব ইনফৰ্মেশ্যনৰ দৰকাৰ হয় যিসমূহে ডিফেন্সৰ আমাৰ প্ৰতিৰক্ষা ক্ষেত্ৰ বা অৰ্ধসামৰিক বাহিনীৰ চাকৰিৰ বাবে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকে যেন এই চেনেলটো নিশ্চয় এবাৰ ভিজিট কৰে। ৰেকি বাফ্ৰিডিয়ে খুব ভাল কাম কৰি গৈছে। তেখেতে ডিফেন্স ৰিলেটেড যিমানবিলাক জব আছে যিমানসমূহ অৰ্ধসামৰিক বলৰ চাকৰিৰ বাবে দৰকাৰী খা খবৰ আছে এই চেনেলটো দি থৈ দিছে। তেখেতে লিখিছে, দাদা ভিডিঅ'টো এটা এনাৰ্জি ক'ব মানে হাঁহি মাতি আকৌ ইগনাইট দি বনাব। ছিৰিয়াছ হৈ ভিডিঅ' বনালে আপুনি অলপ এনজয় কৰা বনাব। মই আপোনালোকে ভবাৰ নিচিনা ইমান ছিৰিয়াছ নহয়, কিন্তু এই ক্ষেত্ৰত মই আজি অনেষ্টলি স্বীকাৰ কৰোঁ, যেতিয়া মই কেমেৰাৰ সন্মুখত আহোঁ হয়তো অকণমান এপিয়াৰেঞ্চ অকণমান দেখিবলৈ ছিৰিয়াছ লগাৰ নিচিনা হয়, কিন্তু মই ট্ৰাই কৰিম। এই কমেণ্টটো কৰিছে, মই আপোনালোকক আগতে ভিডিঅ'টো ক'ম যিটো ভিডিঅ'ৰ এই কমেণ্টটো কৰিছে, হাউ টু ছিকিউৰ ইয়'ৰ মোবাইল ডিউৰিং ডিজিটেল পে'মেণ্ট, এই ভিডিঅ'টোত কৰিছে। তেখেত মোৰ এজন ছাবস্ক্ৰাইবাৰ, তেখেত অসমীয়া নহয় কিন্তু অসমীয়া ক'বলৈ তেওঁ মানে অসমীয়া ভাৱ প্ৰকাশ কৰিবলৈ ইংৰাজী বৰ্ণমালাৰ সহায়তে তেখেতে যত্ন কৰিছে। মই সেই কমেণ্টটো মোৰ ভৱিষ্যতৰ ভিডিঅ'ত এবাৰ কৈ দিম। আজি যিটো মই কমেণ্ট তেওঁৰ লৈছোঁ সেইটো মই ভাবোঁ এই সময়ৰ বাবে খুব গুৰুত্বপূৰ্ণ, আপোনালোকৰ ইয়াৰ পৰা উপকাৰ হ'ব। গতিকে মই তেওঁৰ কমেণ্টটো এবাৰ পঢ়ি দিছোঁ। তেওঁ লিখিছে, তেওঁৰ নামটো আগতে কৈ লৈছোঁ, দুনিয়া জেবমে, মই আগতে এবাৰ কৈছিলোঁ দুনিয়া জেবমে চেনেলটো। তেওঁ লিখিছে, ইয়া ইউ হেভ গিভেন সাম গুড টিপস বাট হোৱাট আই থিংক বেষ্ট is we should avoid using too much apps as most apps are fraud and normal people don't understand how to properly use these apps and one wrong step will make your entire bank savings disappear more apps play store ইত্যাদি থাকে। সেই এপছসমূহ বিশেষকৈ প্লে ষ্ট'ৰ এপছসমূহ গুগল কোম্পেনীয়ে ভেৰিফাইড কৰা এপছ হয়। এইসমূহ এপছ ব্যৱহাৰ কৰিলে আপোনাৰ মোবাইল বা আপোনাৰ বেংক একাউণ্টৰ ক্ষতি হোৱাৰ সম্ভাৱনা নগণ্য। মই নকওঁ যে নহ'বই বুলি, কিন্তু নগণ্য, কাৰণ তেওঁলোকে বহুতখিনি পৰীক্ষা নিৰীক্ষাৰ অন্ততহে এই এপছসমূহ তেওঁলোকৰ প্লে ষ্ট'ৰত অন্তৰ্ভুক্ত কৰিব দিয়ে। যিকোনো এপছেই প্লে ষ্ট'ৰত সোমাব নোৱাৰে। দ্বিতীয়তে, যিসমূহ গ্ৰাহকে মোবাইল ফোন এপল ব্যৱহাৰ কৰে তেওঁলোকে এপ ষ্ট'ৰ, এপলৰ যিটো ষ্ট'ৰ আছে তাৰ পৰা ব্যৱহাৰ কৰা এপছসমূহ বহু ক্ষেত্ৰত নিৰাপদ হয় বুলি কয়, কাৰণ গুগলৰ নিচিনা এপলেও সেই এপসমূহ বহুত পৰীক্ষা নিৰীক্ষাৰ অন্ততহে তেওঁলোকৰ এপ ষ্ট'ৰত জেগা দিয়ে, সোমাব দিয়ে। আৰু আইফোন ব্যৱহাৰকাৰীসকলে সেই এপছসমূহ ডাউনলোড কৰি লৈ সেই এপছসমূহৰ সেৱা ল'ব পাৰে। এতিয়া মই পৰৱৰ্তী কমেণ্টলৈ যাওঁ। বন্ধুসকল, এইটো মোৰ আজিৰ অনুষ্ঠানৰ অন্তিম কমেণ্ট। বন্ধুসকল, আপোনালোকে এনেকৈ কমেণ্ট আগবঢ়াই যাব, মই প্ৰত্যেক ৰবিবাৰে আপোনালোকে পঠিওৱা কমেণ্টসমূহ মই ভিডিঅ'ৰ মাধ্যমেৰে মতামত জনাই যাম। গতিকে আপোনালোকে জাষ্ট কমেণ্ট পঠিয়াই যাওক। বন্ধুসকল, এই কমেণ্টটো অকণমান পুৰণা, মোৰ কনকলতা উদ্যানৰ ওপৰত বনোৱা এটা ভিডিঅ', আপোনালোকে ডেছক্ৰিপশ্যনত আৰু আই বটনত লিংকটো পাই যাব। তেখেতে লিখিছে, তেখেতৰ চেনেলটোৰ নামটো কৈ লৈছোঁ, আকাশ, মই যদি ভুল কোৱা নাই আকাশ। তেখেতে লিখিছে, কনকলতা আমাৰ অন্তৰত আছে, জয়াই অসম ভাৰত মাতা কি জয়। স্বাধীনতা সংগ্ৰামৰ
শহীদ গহপুৰত হয় কনকলতা বৰুৱা আৰু স্বাধীনতা সংগ্ৰামৰ যুদ্ধত ঢেকীয়াজুলি থানাৰ সন্মুখত প্ৰতিবাদ কৰিব আহি পতাকা উৰুৱাব আহি পুলিচৰ গুলী খাই তেখেত শ্বহীদ হ'বলগীয়া হৈছিলে আৰু তেখেতৰ স্মৃতিত তেজপুৰৰ ঔগুৰি পাহাৰৰ ওপৰত তেখেতৰ এটা পূৰ্ণাংগ প্ৰতিমূৰ্তি ৰাখি এখন উদ্যান তেখেতৰ নামেৰে কৰা হৈছে। আপোনালোকে যদি উদ্যানখনলৈ অহা নাই তেতিয়া নিশ্চয় এবাৰ ভিজিট কৰিব, ভাল লাগিব। আৰু এই উদ্যানৰ তেজপুৰ চহৰৰ দৃশ্য চাই খুব ধুনীয়া লাগে আৰু ব্ৰহ্মপুত্ৰ নদী কাষেৰে বৈ গৈছে আৰু উদ্যানখনৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰ দৃশ্য খুব ধুনীয়া। এই উদ্যানখনলৈ গাড়ীৰ আহিব পাৰে, দুচকীয়া চাৰিচকীয়া যিকোনো গাড়ীয়ে আহিব পাৰে, কিন্তু এটা কথা মই এইখিনিতে কৈ থৈ দিওঁ, অন্য উদ্যানৰ নিচিনা এই উদ্যানখন ৰাতি খোলা নহয়। আপোনালোকে যেন 4 বজাৰ আগতেই আহে, দিনৰ 9 বজাৰ পৰা এই উদ্যানখন খোলা হয়, 4 বজাত বন্ধ কৰি দিয়া হয়। গতিকে বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। যিসকল নতুন ছাবস্ক্রাইব কৰি যাব, মোৰ দ্বিতীয়টো চেনেল ইয়োৰ প্লিডাৰ ভিজিট কৰিব, ভাল লাগিলে ছাবস্ক্রাইব কৰিব। মোৰ যদি ভিডিঅ'সমূহ আপোনালোকে ফেচবুক পেজত চাব বিচাৰে তেতিয়াহ'লে ফেচবুক পেজ শ্যামন্তজ ব্লগ লাইক কৰিব। মোৰ ভিডিঅ' বহুতখিনি দিয়া আছে আৰু আগলৈও দি যাম, তাতে চাব পাৰিব। টুইটাৰ হেণ্ডেল আৰু ইনষ্টাগ্ৰাম অবভিয়াছলি ফ'ল' কৰিব। তেতিয়াহ'লে আজিলৈ আহোঁ, জয় অসম।